জরে ধিমি ধিমি বিসারি মরম দুহাত, মসি মসি হেমেকাও সপনি দিয়াগো যে খাখি বহ যোগ, আমাৰ কথা যদি এবাৰ ভাবিলিহেঁতেন তেনেহ'লে আমাক নজনোৱাকৈ ইমান ডাঙৰ সিদ্ধান্ত এটা কেতিয়াও নল'লিহেঁতেন। তেনেকুৱা পৰিস্থিতি মই অকলে কলে যাম, এজনী ছোৱালীৰ পিতৃ হিচাপে ভাব। বোৱাৰীক ভিতৰলৈ লৈ যা। আহাব, এতিয়াও বিয়াৰ কথা ভবা নাই খুৰা। মোক অলপ সময় দিয়া খুৰা, মোৰো তোমাৰ লগত এটা জৰুৰী কথা পাতিবলগীয়া আছে। অসহায় অনুভৱ কৰিছো আজি। এনেকুৱা লাগিছে অভিভাৱক হিচাপে ক'ৰবাত যেন মই অসফল। কেতিয়াও নহয়, মোৰ চকুলৈ চাওক, অহাৰ পৰা আপোনাৰ সুখ দুখ প্ৰতিটো মুহূৰ্তৰ সাক্ষী হৈ মই আপোনাৰ লগত আছো। ইহঁতৰ প্ৰতি দায়িত্ব পালন কৰা আপুনি কেতিয়াও অৱহেলা কৰা নাই। তেনেহলে কিয় এনেকুৱা হ'ল?
হয়তো বিধাতার লিখন বলে কোয়া হয়। আমি নভবাকৈ আমার জীবনত বহুতো ঘটনা ঘটি যায়, যার ফলে আমি কাকো দুঃখ আরোপ করিব নোৱাৰো। মই নিজকে বুঝাব পৰা নাই, কথাবোৰ মানি লব পৰা নাই, কিন্তু মানি লবই লাগিব, এয়াই সত্য। এইটোৱে আমাৰ দাদাৰ ৰুম। কি চিন্তা কৰিছা? তুমিয়ে কোৱাচোন, আমি জানো ভুল। এজনী ছোৱালী হিচাপে মোৰ জেগাত যদি তুমি থাকিলাহেঁতেন কি কৰিলাহেঁতেন? চোৱা বৌ, এজনী ছোৱালী হিচাপে তেওঁৰ জীৱনত প্ৰেমৰ কিমান গুৰুত্ব সেইটো মই বুজি পাওঁ। আৰু তোমাৰ জেগাত আন কোনোবা হোৱা হ'লেও সেই একেই কৰিলে হয়। তুমি খুৰাখুৰীক নাজানা, খুৰাখুৰী বহুত মৰমীয়াল। এতিয়া হঠাৎ এনেকুৱা হোৱাৰ কাৰণে তেওঁলোকে অলপ কষ্ট পাইছে, কিন্তু চাবাচোন পিছত সময়ত সকলো ঠিক হৈ যাব, বুজিলা? এতিয়া আহা, অলপ ৰেষ্ট ল'বা। হঠাৎ এইবোৰ কি কৰিলি? দেখিছ খুৰাখুৰীহঁতৰ কি অৱস্থা হৈছে? প্লিজ ভাইটি, এবাৰ কথাটো বুজিবলৈ চেষ্টা কৰ। মোৰ ওচৰত বেলেগ আন কোনো ৰাস্তাই নাছিল, কি কৰিম মই? মোৰ বাবে নিচে নিজৰ ঘৰ দেউতাক সকলোকে এৰি থৈ আহিছে, মই এতিয়া তেওঁক অকলশৰীয়া কেনেকৈ কৰোঁ? মই জানো খুৰাখুৰীয়ে মোৰ কাৰণে মনত বহুত আঘাত পাইছে। প্লিজ প্লিজ ভাইটি, মোৰ খাতিৰত তই তেওঁলোককলৈ বুজাবি। ভাইটি, মই নিবিচাৰোঁ তেওঁলোকে কিবা মনত দোষ কিবা আক্ষেপ লৈ জীয়াই থাকক। তেওঁলোকক দোষ দি মই কেতিয়াও সুখী হৈ থাকিব নোৱাৰিম। তই এটাই ভুল কৰিলি, কথাবোৰ তই তেওঁলোকক আগতে জনাব লাগিছিল, তেতিয়া চাগে তেওঁলোকে ইমান দুখ নাপালেহেঁতেন। আজি কম কালিলৈ কম বুলি ভাবি থাকোঁতেই সেইটো পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হ'ল। যি বুজিলোঁ, মানুহৰ হাতত একোৱেই নাথাকে। জীৱনটো আচলতে আমি বিচৰাৰ ধৰণে চলাই দিব নোৱাৰোঁ, জীৱনটোৱেহে আমাক চলাই নিয়ে। ল'ৰা ছোৱালীকেইটাৰ ভৱিষ্যতটো ঘৰ দিয়াৰ স্বাৰ্থতে বিনয়ে সকলো ত্যাগ কৰিলে। মই যিমান দুখ পাইছো তাতকৈ বহুত বেছি আঘাত আপুনি পাইছে। সাৰ পালা? উঠা সোনকালে, ময়ো ফ্ৰেছ হৈ লওঁ।
আকৌ বহুত ডাঙৰ আঘাত পালে। বিনয়, মই দেখিছো ল'ৰা ছোৱালীকেইটাৰ ভৱিষ্যতটো গঢ় দিয়াৰ স্বাৰ্থতে বিনয়ে সকলো ত্যাগ কৰিলে, নিজৰ প্ৰেম ইচ্ছা আকাংক্ষা সকলো। বহে কেতিয়াও নিজৰ সন্তানৰ কথা, নিজৰ সন্তান জন্ম দিয়া কথাই নাভাবিল। প্ৰীতমে বিনয় ইমান ডাঙৰ আঘাত দিলে। চকু মেলি চাবা প্ৰভু। মই জানো মই যিমান দুখ পাইছো তাতকৈ বহুত বেছি আঘাত আপুনি পাইছে। সেইটো সময়ত আপোনাক সান্ত্বনা দিবলৈ মোৰ ওচৰত কোনো শব্দ নাই। ইমান বছৰে সজোৱা সপোন এটা মুহূৰ্ততে ভাঙি ধানবান হৈ গ'ল। বহুত চেষ্টা কৰিও নিজকে বুজাব পৰা নাই। মোৰ মনটোক শক্তি দিয়া ভগৱান, শক্তি দিয়া যাতে বাস্তৱ স্বীকাৰ কৰি ল'ব পাৰো। নিজৰ প্ৰেম ত্যাগ কৰিলে মানে? মই মিনতিৰ কথা কৈছো। গোটেই ঘৰখনৰ পৰিৱেশটোৱেই যেন গহীন হৈ গ'ল।
ভাবিছিল ন বোৱাৰী আহিলে ঘৰখন শুৱনি হ'ব, সকলোৱে ফূৰ্তি কৰিব, কিন্তু কিন্তু আমি ভবামতে একোৱেই নহ'ল। জীৱনত আমি ভবামতে বহু কথাই নহয়। কি কৰিবা, জীৱনটো হয়তো এনেকুৱাই। মোক বিনয়লৈহে বেছি বেয়া লাগিছে। ল'ৰা ছোৱালীকেইটাৰ কাৰণে সি সকলো ত্যাগ কৰিলে, নিজৰ প্ৰেম, সন্তান, সুখ, আৰু সেই ত্যাগৰ বিনিময়ত সি কি পালে? কেৱল আঘাত। তাক সান্ত্বনা দিবলৈ মোক সাহস নোপোৱা হৈছে। নিজৰ প্ৰেম ত্যাগ কৰিলে মানে? মই মিনতিৰ কথা কৈছো। যাৰ লগত বিনয়ৰ বিয়া ঠিক কৰি পেলাই গৈ পেলাই দুৰ্ঘটনাত দাদাবোৰ ঢুকাল, তেওঁ মোক মিনতিৰ কথা কেতিয়াও কোৱা নাই। সেইবোৰ এতিয়া অতীত, হয়তো বিনয়ো পাহৰি গৈছে। ল'ৰা ছোৱালীকেইটাৰ কাৰণে সি সকলো ত্যাগ কৰিলে, নিজৰ প্ৰেম, সন্তান, সুখ। মই মিনতিৰ কথা কৈছো। যাৰ লগত বিনয়ৰ বিয়া ঠিক কৰি পেলাই গৈ পেলাই দুৰ্ঘটনাত দাদাবোৰ ঢুকাল, সেইবোৰ এতিয়া অতীত, হয়তো বিনয়ো পাহৰি গৈছে। কি হৈছে ঋষি? চিঞৰিছে কি? মই গৈ আছো। বোৱাৰী নহয়নে? হয়। কি হৈছে ঋষি? মই বিৰাট ভয় খালো, তাতে বাথৰুমটো ইমান সৰু, মই এতিয়া কেনেকে গা ধুম? মই নোৱাৰো দেই। বৰ ভয় খোৱালা দেই। যেনেকৈহে চিঞৰিছা, মানুহে পঁইতা চোৱা বুলি নাভাবি বাক চাক বুলি। নাই নাই, মোৰ পঁইতা ছোৱালী বৰ ভয় লাগে, বৰ ভয় লাগে। আচ্ছা আচ্ছা, ঠিক আছে, আহা, মই ব্যৱস্থা কৰি দিওঁ। মই কিন্তু কথাটো ভাল দেখা নাই। আজি বাথৰুমটোকে সৰু বুলি ক'লে, কাইলৈ ঘৰখনক যদি সৰু বুলি কয়, তাতে ধনী ঘৰৰ ছোৱালী, আমাৰ এই ঘৰটোত সুখী হ'ব পাৰে বা নোৱাৰে।